নমস্কাৰ, সকলোকে স্বাগতম জনাইছোঁ আজি ভিডিঅ'টোলৈ। বহুদিনৰ চেষ্টাৰ মূৰত আজি জেনেৰেল ছায়েন্সৰ এখন ই বুক প্ৰস্তুত কৰিছোঁ আৰু এই ই বুকখন আমি অনলাইন মাধ্যমত ইতিমধ্যে উপলব্ধ কৰাব পাৰিছোঁ। গতিকে যিসকলে আমাৰ ভিডিঅ'সমূহ চাই থাকে সেইসকলৰ অতিকৈ গুৰুত্বপূৰ্ণ, অতিকৈ প্ৰয়োজনীয় এখন ই বুক আমি প্ৰস্তুত কৰি উলিয়াইছোঁ। আমি ইতিমধ্যে জেনেৰেল নলেজৰ এখন ই বুক আগতে প্ৰস্তুত কৰিছিলোঁ আৰু সেই জেনেৰেল নলেজৰ ই বুকখন 200টা কুৱেশ্যন সম্বলিত আছিলে আৰু সেইধৰণে আমি জেনেৰেল ছায়েন্সৰো 200টা প্ৰশ্ন সম্বলিত আন এখন ই কনচাইজ বুক আমি প্ৰস্তুত কৰি উলিয়াইছোঁ আৰু আজি অনলাইন মাধ্যমত পাব্লিছ কৰিছোঁ। আপোনালোকে আমাৰ এই ভিডিঅ'টি ডিছক্ৰিপশ্যনত থকা লিংকত গৈ ই বুকখন চাব পাৰিব। ই বুকখন ফ্লিপ বুক হয়, গতিকে আপোনালোকে ফ্লিপ কৰিও আপোনালোকে মোবাইলত চাব পাৰিব বা আপোনাৰ টেবলেট PC বা লেপটপ বা ডেস্কটপ যিকোনো মাধ্যমত আপোনালোকে চাব পাৰিব। আৰু প্ৰয়োজন সাপেক্ষে আপোনালোকে যদি ই বুকখন ডাউনলোড কৰিব বিচাৰে সেই ই বুকখন আপোনালোকে ডাউনলোড কৰিবও পাৰিব। সম্পূৰ্ণ বিনামূলীয়াকৈ এই ই বুক দুখনেই উপলব্ধ হৈ আছে, গতিকে কোনো ইয়াতে পে'মেণ্ট কৰিব নালাগে। দুয়োখন ই বুক আপোনালোকে চাব পাৰিব। আপোনালোকে ই বুক দুখনেই চাবৰ কাৰণে এই ভিডিঅ'টি ডিছক্ৰিপশ্যনত থকা লিংকত গৈ আপোনালোকে চাব পাৰিব। ইয়াতে ডিছক্ৰিপশ্যনত ই গ্ৰন্থনি যিখিনি অনলাইন পঢ়িবলৈ আৰু ডাউনলোড কৰিবলৈ তলৰ লিংকটো ক্লিক কৰক, এইধৰণে দিয়া আছে আৰু ইয়াতে লিংক দিয়া আছে আৰু এই লিংকটোত গৈ আপোনালোকে ক্লিক কৰিলে আপোনালোকৰ ব্ৰাউজাৰ অপেন কৰিবৰ কাৰণে আপোনালোকে চুজ কৰিব দিব বা আপোনালোকৰ ডাইৰেক্টলি ব্ৰাউজাৰত হয়তো অপেন হ'ব। ইয়াতে মই ক্ৰম ব্ৰাউজাৰটো চুজ কৰিম, সেইধৰণে আপোনালোকে আপোনালোকৰ ব্ৰাউজাৰ চুজ কৰিব আৰু লগে লগে আপোনালোকে মোবাইলত বা আপোনালোকৰ যিটো মাধ্যমত আপোনালোকে চাই আছে এইধৰণে আপোনালোকে এক্সামটো আছামৰ ডিজিটেল লাইব্ৰেৰীটো দেখা পাব আৰু ইয়াতে দুখন বুক ইতিমধ্যে উপলব্ধ হৈছে। আমি 2022 চনৰ 12 অক্টোবৰত প্ৰথমখন জেনেৰেল নলেজৰ ই কনচাইজ বুক পাব্লিছ কৰিছিলোঁ, সেইখন আপোনালোকে চাব পাৰিব আৰু আজি 4 জুন 2023 তাৰিখে আমি জেনেৰেল ছায়েন্সৰ কনচাইজ ই বুকখন পাব্লিছ কৰিছোঁ। আপোনালোকে দুয়োখনেই ইয়াতে চাব পাৰিব। আপোনালোকে যিখনে চাই ইয়াতে আপোনালোকে ক্লিক কৰি দিব, ক্লিক কৰি দিয়াৰ পিছত ইয়াতে আপোনালোকে ভিউত ক্লিক কৰিব। ভিউত ক্লিক কৰাৰ পিছতে আপোনালোকে কিছু সময় অপেক্ষা কৰিব। অপেক্ষা কৰাৰ পিছত এইধৰণে আপোনালোকে ই বুকখন দেখা পাব। ই বুকখন আপোনালোকে দেখা পোৱাৰ পিছত আপোনালোকে ফ্ৰণ্ট পেজটো দেখা পাব। ইয়াতে ফ্ৰণ্ট পেজটো দেখা পোৱাৰ পিছত আপোনালোকে আপোনালোকৰ ৰাইটৰ পৰা লেফ্ট ছাইডলৈকে আপোনাৰ এইধৰণে ফ্লিপ কৰিব। ফ্লিপ কৰিলে আপোনালোকে ই বুকখনৰ পেজসমূহ লুকিয়াই চাব পাৰিব এফালৰ পৰা। ইয়াতে আমি ই বুকখন ফ্লিপ বুক হিচাপত আমি যিহেতু এটা উপলব্ধ কৰিছোঁ, গতিকে ইয়াতে আপোনালোকৰ মোবাইলত এইধৰণে লেফ্টৰ পৰা ৰাইট বা ৰাইটৰ পৰা লেফ্টত ফ্লিপ কৰি সেইধৰণে আপোনালোকে এই বুকখনৰ প্ৰশ্নসমূহ চাব পাৰিব। আৰু আজিৰ যিখন জেনেৰেল ছায়েন্সৰ ই বুক আমি ইতিমধ্যে উপলব্ধ কৰালোঁ বা অনলাইন মাধ্যমত ইতিমধ্যে উপলব্ধ হৈছে, এইখনতো 200টা অতি ইম্পৰ্টেণ্ট কুৱেশ্যন আমি যুগুত কৰিছোঁ আৰু এই প্ৰশ্নসমূহ আগৰ পৰীক্ষাৰ প্ৰশ্নকাকতৰ পৰা লোৱা হৈছে। আৰু এই প্ৰশ্নসমূহ যদি আপোনালোকে ভিডিঅ' আকাৰতো চাব বিচাৰে এই ভিডিঅ'টো ডিছক্ৰিপশ্যন থকা লিংকত গৈ আপোনালোকে ভিডিঅ' আকাৰত চাব পাৰিব, কাৰণ এই প্ৰশ্নসমূহ ইতিমধ্যে আমি আলোচনা কৰিছোঁ। গতিকে জেনেৰেল ছায়েন্সৰ 200টা প্ৰশ্ন আৰু জেনেৰেল নলেজৰ 200টা প্ৰশ্ন, মোৰ 400টা প্ৰশ্ন দুখন কিতাপ ইতিমধ্যে উপলব্ধ হৈ আছে আৰু এই 400টা প্ৰশ্ন আপোনালোকে এইধৰণে ফ্লিপ বুক হিচাপতো আপোনালোকে চাব পাৰিব, নতুবা আপোনালোকে PDF আকাৰত যদি চাব বিচাৰে ইয়াতে ডাউনলোড অপশ্যন আপোনালোকে পাব। ডাউনলোড অপশ্যনত গৈ আপোনালোকে ডাউনলোড কৰিও এই ই বুক দুখনেই ডাউনলোড কৰি চাব পাৰিব। গতিকে আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আমি আপোনালোকক জনাব বিচাৰিছিলোঁ যে আমি আচলতে বহু কষ্টৰ মূৰত এই ই বুকখনি প্ৰস্তুত কৰি উলিয়াবলৈ আজি সক্ষম হ'লোঁ। আগতে আমি জেনেৰেল নলেজৰ ই বুকখন প্ৰস্তুত কৰিছিলোঁ, এইখন আপোনালোকে এইধৰণে চাব পাৰিব, এইখনো ফ্লিপ ই বুক হিচাপত আছে উপলব্ধ হয়, গতিকে এইধৰণে আপোনালোকে ফ্লিপ কৰি চাব পাৰিব। ইয়াতো 200টা জেনেৰেল নলেজৰ প্ৰশ্ন আছে আৰু এই জেনেৰেল নলেজত জেনেৰেল ছায়েন্স, পলিটিকেল ছায়েন্স, হিষ্ট্ৰী, জিঅ'গ্ৰাফী, ইকনমিক্স সকলো বিভাগৰ বা সকলো বিষয়ৰ প্ৰশ্ন ইয়াতে সংযোজিত হৈ আছে আৰু ইয়াতে মুঠ 200টা MCQ আছে আৰু অতিকৈ ইম্পৰ্টেণ্ট, কাৰণ এই প্ৰশ্নসমূহ আমি বিভিন্ন আগৰ পৰীক্ষাৰ প্ৰশ্নকাকতৰ পৰা লৈ যুগুতাইছোঁ। গতিকে এই প্ৰশ্নসমূহ চাই আপোনালোকে নিশ্চয়কৈ পৰৱৰ্তী পৰীক্ষাসমূহৰ বাবে প্ৰস্তুতি চলাব পাৰিব আৰু এই প্ৰশ্নসমূহৰ ভিডিঅ'ৰ ওপৰত যদি আপোনালোকে চাব বিচাৰে এই ভিডিঅ'টি ডিছক্ৰিপশ্যনত থকা লিংকত গৈ চাব পাৰিব। এই ই বুক দুখনিৰ প্ৰশ্নসমূহ যদি আপোনালোকে চাব বিচাৰে আমাৰ ডিছক্ৰিপশ্যনত তলৰ ফালে আপোনালোকে গ'লে চাব পাব, ইয়াতে বিভিন্ন আপোনালোকে প্লে'লিষ্ট দেখা পাব আৰু এই প্লে'লিষ্টসমূহৰ আপোনালোকে ক্লিক কৰি সেইধৰণে ইয়াতে এই প্ৰশ্নসমূহ আপোনালোকৰ ভিডিঅ' আকাৰত চাব পাৰিব। জেনেৰেল নলেজ আৰু জেনেৰেল ছায়েন্সৰ ওপৰত আপোনালোকৰ মেথছৰ ক্লাছো ইয়াতে পাব, গোটেই মেথছৰ ক্লাছসমূহ চাবৰ কাৰণে ইয়াতে আপোনালোকে ক্লিক কৰিব পাৰিব। ইয়াতে বিভিন্ন
প্লে'লিষ্ট দিয়া আছে, বিভিন্ন ভিডিঅ'ৰ লিংক দিয়া আছে, আৰু আমাৰ বিভিন্ন ছ'চিয়েল মিডিয়াত আপোনালোকে সংযোজিত হ'বৰ কাৰণে ইয়াতে ছ'চিয়েল মিডিয়াৰ লিংকসমূহ দিয়া আছে, ফেচবুক পেজ দিয়া আছে, টেলিগ্ৰাম চেনেলৰ লিংক দিয়া আছে, সেইধৰণে হোৱাটছএপ গ্ৰুপ এতিয়াও আছে, সেইটো আমি লিংক ইয়াতে প্ৰভাইড কৰিছোঁ। গতিকে আপোনালোকে সেই লিংকসমূহত গৈ আপোনালোকে আমাৰ সৈতে ছ'চিয়েল মিডিয়াৰ জৰিয়তে আপোনালোকে জড়িত হ'ব পাৰিব আৰু আপোনালোকৰ ভৱিষ্যতৰ যিকোনো কম্পিটিটিভ এক্সামৰ বাবে প্ৰিপেৰেশ্যন কৰিব পাৰিব। আজি ভিডিঅ'টো ইমানেই আছিলে, ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে ধন্যবাদ। আৰু পৰৱৰ্তী সময়ত আমি আৰু নতুন নতুন ভিডিঅ' লৈ আহিম, গতিকে ভিডিঅ'সমূহ চাই থাকিব। যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্রাইব কৰা নাই চেনেলটো ছাবস্ক্রাইব কৰিব আৰু কাষত থকা বেল আইকনটো ক্লিক কৰি ন'টিফিকেশ্যন অল কৰি ৰাখিব, যাতে আমি প্ৰস্তুত কৰা গুৰুত্বপূৰ্ণ ভিডিঅ'সমূহ আপোনালোকে আপলোড কৰাৰ লগে লগে লাভ কৰে। ধন্যবাদ।